স্নাতক মহাবিদ্যালয়ৰ আভ্যন্তৰীণ মান নিশ্চিতকৰণ কোষ আৰু অসমীয়া বিভাগৰ উদ্যোগত আৰু দৰং জনগোষ্ঠী সমাজৰ সহযোগত অসমীয়া বেলা শীৰ্ষক এক বক্তৃতা অনুষ্ঠান আৰু গ্ৰন্থ উন্মোচনৰ আয়োজন কৰা হৈছিল। এই বক্তৃতা অনুষ্ঠানত মোৰ প্ৰথমখন গ্ৰন্থ প্ৰবন্ধ অষ্টক সেই গ্ৰন্থখন প্ৰকাশ পায়। নামটোৰ ক্ষেত্ৰত এই আঠটা প্ৰবন্ধ আছে বিশেষকৈ গ্ৰন্থখনত আঠটা প্ৰবন্ধ থকাৰ কাৰণে গ্ৰন্থখনৰ নাম প্ৰবন্ধ অষ্টক কৰা হৈছে। আৰু গ্ৰন্থখন উন্মোচন কৰিছে মঙলদৈ মহাবিদ্যালয়ৰ অৱসৰপ্ৰাপ্ত অধ্যাপক লোক সংস্কৃতিৰ বিশিষ্ট গৱেষক পণ্ডিত আৰু শংকৰদেৱ বিশ্ববিদ্যালয় আৰু গুৱাহাটী বিশ্ববিদ্যালয়ৰ গৱেষণাৰ গুৰু ডক্টৰ বিজয় কুমাৰ শৰ্মা ছাৰ। আৰু বক্তৃতানুষ্ঠানত মূল বক্তৃতা প্ৰদান কৰিছে গুৱাহাটী বিশ্ববিদ্যালয়ৰ বিভাগীয় প্ৰধান অসমীয়া বিভাগৰ ডক্টৰ কনক চন্দ্ৰ চহৰীয়াদেৱে। আৰু ইয়াত দৰং জনগোষ্ঠী সমাজৰ উপসভাপতি বিভিন্ন সদস্য আৰু সম্পাদক সুনীল কুমাৰ দেৱগোস্বামীদেৱ আৰু বিভিন্ন গণ্যমান্য ব্যক্তিসকল উপস্থিত থাকে। লগতে আমাৰ মহাবিদ্যালয়ৰ বিভিন্ন বিভাগৰ অধ্যাপক অধ্যাপিকাসকল আৰু মৰমৰ ছাত্ৰ ছাত্ৰীসকলে এই অনুষ্ঠানটো সাফল্যমণ্ডিত হোৱাত এক গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিছে। আচলতে এই গ্ৰন্থখন উন্মোচন হোৱাত মই যথেষ্ট সুখ অনুভৱ কৰিছোঁ। এইকাৰণেই যে মই বিভিন্ন ক্ষেত্ৰত বিভিন্ন কাৰণত বিভিন্ন প্ৰবন্ধ নিবন্ধ ৰচনা কৰিছিলোঁ। ইতিমধ্যে সেই প্ৰবন্ধ নিবন্ধসমূহ বিভিন্ন গৱেষণা পত্ৰিকাত প্ৰকাশ পাইছে আৰু সেই গৱেষণা পত্ৰিকাৰ পৰাই আচলতে মই মূলতঃ আঠটা প্ৰবন্ধ বাছি লৈছোঁ এই গ্ৰন্থখনত। সেই আঠটা প্ৰবন্ধহে এই গ্ৰন্থখনত প্ৰকাশ কৰা হৈছে।